ফ্ৰেণ্ডছ, আহক আজি আমি আৰ্মছৰ ওপৰত কৰোঁ। আমাৰ আৰ্মছৰ চৰ্বিবিলাক তললৈ ওলমি আহে, যেনেকৈ এইবিলাক আমি গুচাবৰ কাৰণে আমাক একো ৱেটৰ দৰকাৰ নহয়। আমি জিমতো যাব নালাগে, আমি ঘৰতে কৰিব পাৰোঁ। কেনেকৈ কৰিব লাগে মই আজি তাকে দেখুৱাম, আৰু আপোনালোকে ফ'ল' কৰিব, নহ'লে আপোনালোকে লগত কৰক। আহক আজি আৰম্ভ কৰোঁ। প্ৰথমতে আমি হাতখন চিধাকৈ মেলি দিওঁ, তাৰপিছত চাৰিটাকৈ ঘূৰাম, 30 ছেকেণ্ড ঘূৰাম। আৰু 5 ছেকেণ্ডৰ পিছত আমি ৰিভাৰ্ছ কৰিম। 2, 1 এবাৰ ৰিভাৰ্ছ কৰিম। ৰিভাৰ্ছ কৰিম আৰু 5 ছেকেণ্ড, 4, 3, 2, 1 আৰু এতিয়া আমি এবাৰ নেক্সট হৈছে হাতীখন চিধা কৰি ৰাখি ফল কৰি ধৰিছোঁ। 30 ছেকেণ্ড ধৰি ফল কৰি আৰু 5 ছেকেণ্ড, 4, 3, 2, 1 এবাৰ নেক্সট হৈছে পাতিবোৰ বহি দিওঁ আৰু ওপৰত 30 ছেকেণ্ড কৰিম। আৰু 3, 1 নেক্সট হৈছে পুশ-আপ কৰিম। পুশ-আপ কৰিছিলোঁ আৰু ষ্টাৰ্ট। Again. Apa ni? Reverse kori. Hot and circle. और 5 सेकेंड, 4, 3, 2, 1 এবার রিভার্স। और 5 सेकेंड, 3, 2, 1 এবার জোরে হাতে আৰু তাৰ হোল্ড কৰা।
এবার নেক্সট হচ্ছে নি পাতি বহি ভৰিকেইটা এনেকৈ কৰি ৰাখি আৰু push up.